আজি দিনটো আমি বহুখিনি নিযুক্তি দিব খুজিছিলো, কিছু বাধাৰ কাৰণে মই নাজানো আমাৰ আছে যে আমি বহুত বছৰৰ পৰা চেষ্টা কৰিও আমি সিডিল ট্ৰাইব হিলছৰ থকা পোষ্টবিলাক আমি পূৰা কৰিব নোৱাৰা হৈছো। প্ৰায় 2000 পোষ্ট আজিৰ দিনটোতো খালী হৈ আছে। আমি বিচাৰো কাৰ্বি আলং উত্তৰৰ পৰা বহুত ল'ৰা ছোৱালী ওলাই আহক, শিক্ষক নিযুক্তিত যোগ দিয়ক, কিন্তু বহু চেষ্টাৰ পিছতো স্পেচিয়েল টেট আদি অনুষ্ঠিত কৰাৰ পিছতো আজিৰ নিযুক্তি প্ৰক্ৰিয়াটো আমি প্ৰায় 2500 পোষ্ট আমি খালী ৰাখিবলগীয়া হ'ল সিডিল ট্ৰাইব হিলছৰ উপযুক্ত কেণ্ডিডেট নোপোৱাৰ কাৰণে। কি কৰিব পৰা যায় মই ভাবোঁ যে চৰকাৰে কালেক্টিভলি চিন্তা কৰিব লাগে। আমি সাময়িকভাৱে ইয়াক ডি ৰোষ্টাৰ কৰিব পাৰোঁ নেকি, পিছত আকৌ সেই কমিউনিটিৰ পৰা যেতিয়া মানুহ ওলাব আমি পোষ্টখিনি উভতাই দিম, কাৰণ প্ৰতি বছৰে আমাৰ 3000-4000 পোষ্ট খালী হয়। কোনোবা এটা মুহূৰ্তত অকল তেখেতসকলৰ বাবে আমি নিযুক্তি কৰিব পাৰোঁ বা আন যি নহওক কিবা এটা চিন্তা কৰাৰ প্ৰয়োজনীয়তা আছে। কেইটামান পোষ্ট আমি খালী ৰাখিবলগীয়া এইটো কাৰণে হৈছে যে সেইকেইটা পোষ্টত যদি আমি নিযুক্তি দিব চেষ্টা কৰিলোহেঁতেন অসমৰ বাহিৰৰ পৰা বহুত শিক্ষক ইয়াত আহি যোগদান কৰিলেহেঁতেন। আমি বাহিৰৰ পৰা অহা মানুহ বেয়া নাপাওঁ, ময়ো ভাৰতীয়, আমাৰ ল'ৰা ছোৱালীও বেলেগত কাম কৰে, তেওঁলোকো আহিব, কিন্তু অসমীয়া ভাষা নাজানিলে স্কুলত আমি সোমায়ো আমি শিক্ষকৰ দায়িত্ব পালন কৰিব নোৱাৰোঁ। সেইবাবে আমি নীতিগতভাৱে বাহিৰৰ ল'ৰা ছোৱালী যিসকল মেৰিটত স্থান লৈছে তেওঁলোকৰ অসমীয়া বা লোকেল লেংগুৱেজ নজনা কাৰণে আমি তেওঁলোকক নিযুক্তি দিব পৰা নাছিলোঁ। তাৰ কাৰণেও কিছু পোষ্ট আজি আমাৰ খালী থাকি গ'ল। আজি আমি ইয়াতে 5315 গৰাকী শিক্ষক শিক্ষয়িত্ৰীক আমি নিযুক্তি দিম। আজি নিযুক্তি পোৱাৰ লগে লগে সোম মঙলবাৰৰ ভিতৰত আপোনালোকে বিদ্যালয়সমূহত যোগদান কৰিব, কাৰণ মই প্ৰতিটো দিনেই, যোৱা কালিও 4টাকৈ হাইকোৰ্টত কেছ আছিলে, যোৱা কালিও 4টা কেছ লাষ্ট সময়তো আমি তাক ডিফেণ্ড কৰিবলগীয়া হৈছে। গতিকে আজি যিসকলে ইয়াত আমাক অনলাইনত চাই আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই পৰ্টেলটো ৰিলিজ কৰি দিয়াৰ লগে লগে নিজৰ নিজৰ নিযুক্তি পত্ৰ ডাউনলোড কৰিব পাৰিব য'তে আছে, আৰু তাৰ পৰা তেওঁলোকে গৈ বিদ্যালয়খনত যোগদান কৰক, আপোনালোকেও যোগদান কৰক। আৰু যোৱাকালি কেবিনেটত এটা ভাল সিদ্ধান্ত হৈছে যে চাকৰিৰ ঊৰ্ধতম বয়স আমি 40 বছৰলৈকে আমি বঢ়াই দিছোঁ। গতিকে এজৰ কাৰণে যিসকলে কেছ কৰি আছিল তেওঁলোকৰ সমস্যা নিজে সমাধান হ'ল। 40 বছৰৰ লগত যদি এছ টি এছ চি হয় মই 45 বছৰলৈকে আবেদন কৰিব পাৰিম, আৰু অ বি চি হ'লে মই 43 বছৰলৈকে আবেদন কৰিব পাৰিম। 3-year exemption ফৰ অ বি চি, 5 years ফৰ এছ টি এছ চি। জেনেৰেল 40, অ বি চি 43, এছ টি এছ চি 45। গতিকে অহা ছেপ্টেম্বৰ মাহৰ 7 আমি আৰু এটা নতুন নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ, হাইস্কুলৰ নিযুক্তি প্ৰক্ৰিয়াও আমাৰ ছেপ্টেম্বৰ মাহৰ প্ৰথম সপ্তাহতে আৰম্ভ হ'ব।